নমস্কাৰ আৰু স্বাগতম জনাইছোঁ মই ইউনয়তী বেটিয়ালৈ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু আজি সৰস্বতী পূজা সৰস্বতী পূজাত আমি গৈ আছোঁ ম'হলৈ কেইবাটাও কামত আৰু তাৰ পৰা আহি ভিকু আৰু পপীহঁতৰ ঘৰত সোমালোঁ কামটো হৈ গ'ল আৰু এই টিকলি টিকলি এজনী আছে ইমান মৰমলগা আৰু তাই ভাত বনাইছিলে সেয়া আৰু ভাত খাই পেলাই আৰু যাব লাগিব ঘৰলৈকে ভাল লাগিলে আৰু স্মৃতিয়ে মোৰ ধৰি নাৰাখিলে মানে কেনেকৈ হ'ব ন লগ পাইছোঁ যিহেতু আকৌ আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল মানুহজনে কোৱা অলপ গান আপোনালোকেও শুনক আৰু ঘৰ আহি পালোঁ মঙললৈ পৰা কামটো হৈ গ'ল যিহেতু আকৌ এতিয়া ৰেডি হৈ ল'লোঁ মানুহজনৰ স্কুলখন যি এল পি স্কুলখন মানুহজনে পৰা এল পি স্কুলখনত যাওঁ যাবলৈ আৰু এয়া ওচৰৰ বাইদেউজনী আৰু মাৰ লগত গৈ আছোঁ মানুহজনৰ পঢ়া এল পি স্কুলখন মানে তাত মা মাকে আৰু তেওঁলোকৰ যথেষ্টখিনি ভাল লাগিলে মোৰ স্কুলত গৈ আৰু মানে ছাৰসকলৰ ব্যৱহাৰ আৰু ইফালে গোটেই ৰাইজৰ মানুহে আহি যোগদান কৰে আৰু গোটেই অভিভাৱকবিলাকে বস্তুবিলাক মানুহ আপায় কৰা গোটেইখিনি দায়িত্ব লয় নিজৰ দায়িত্ব পালন কৰে এনেকৈ বহুত বেছি ভাল লাগিলে আৰু তেনেকৈ সকলোৱে লগ হৈ মিলিজুলি মানে সৰস্বতী পূজাটো উদযাপন কৰিলে যথেষ্ট ভাল লাগিলে আৰু তেওঁলোকে চাহৰ পৰা আদি কৰি গোটেইখিনি দেখা পাইছে আৰু সাধাৰণতে মান তেনেকৈ যিটো ভাত বা এনেকৈ বস্তু দেখা পায় তেওঁলোকে পলিৰৰ পৰা আদি কৰি পেলাই আদায় কৰি বস্তু আয়োজন কৰিছিলে সেইটো কাৰণে তেনেকৈ অলপ দেৰিকৈ হৈ গ'ল মানে মঙলদৈ মঙ্গলৈৰ পৰা আহি গ'লোঁ দেৰি হৈ গৈছে বাৰু তথাপিও বহুত বেছি ভাল লাগিলে আৰু টিকলিকেইজনীৰ ফটো উঠাই ৰাখিছিলোঁ তাকে আৰু ভিডিঅ'টো চাই ভাল হ'ব বুলি আশা ৰাখিছোঁ ধন্যবাদ আকৌ এতিয়া নতুন ভিডিঅ'ত লগ পাম